আৰু কোন প্ৰথম বাৰৰ বাবে মো চেনেলত ড্ৰোন শট দেখা পাব আপোনালোকে 3 2 1 আয়ুবা আহি আছে ও বাপ রে বাপ আয়ুবা আহি আছে গরমের হালত টাইম হয়ে গেছে টিং টং তো পিঙ্কি ম্যাডাম রুম বা মানুহ এনেকুৱাই এনেকুৱা ক্রিমিনেল হে আছে নেকি আমি যাবে পিস্তল লৈ কিনে থাকে যে ক্রিমিনেল বিলাকে আমি ব্লগার বলে এনেকুৱা সারপ্রাইজ এটা আছে সারপ্রাইজ টু টিং টং কুলা উজ্জ্বল দা জিন্তু সবে তুমি কৈ আছিলা নেকি মই ভাবিছিলো আহিব তাতে গৈছিলা আমি কাটি লম কেক এপিনে আয়ুবে সদায় মোক ভিডিও বনাব পিংকি বা ভিডিও বনাও না নেকি জলদি ভিডিও বনা আৰু ভিডিও আপলোড কৰা আৰু আজি মোৰ চেনেলটোৱে 50K ছাবস্ক্রাইবাৰ কমপ্লিট কৰি দিছে থেংকস টু আপোনালোকক বহুত বেছি ধন্যবাদ আপোনালোকে মোক ইমান মৰম আৰু আশীৰ্বাদ দিয়াৰ কাৰণে আজি মোৰ চেনেলটো 50K ছাবস্ক্রাইবাৰ কমপ্লিট
কমপ্লিট হৈ গ'ল বহুত বহুত বেছি ধন্যবাদ সকলোকে ইমান মৰম আৰু সাপোর্ট কৰাৰ কাৰণে মই কেতিয়া পোৱা নাই যে আপোনালোকক মই মানে ভিডিও আগতে যেতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট বনাইছিলোঁ বিকাশে চেনেলটো খুলি দিছিলে মোৰ বহুত লাজ লাগে ভিডিও এনেকুৱা নবনাওঁ আৰু ফেচ টু ফেচ মই কথা কেতিয়াও মানে ফাৰ্ষ্ট টু ফাৰ্ষ্ট বিকাশে মোক চেনেল লাদা গৈছিলোঁ তেতিয়া কৈছিলে যে তোমাক এটা চেনেল খুলি দিওঁ তুমি এতিয়া ভিডিঅ' বনাই বনাই গ'বা মোৰ মানে বহুত লাজ লাগে তো মই তেতিয়াও চেনেল তাক মানে পুচলাই পুচলাই লৈছিলোঁ যে নালাগে মই পিছত খুলিম পিছত খুলিম তাৰপিছত এদিনে এদিন সি হঠাতে চেনেল খুলিয়ে দিল মোক আৰু কৈও দিল যে 10K ছাবস্ক্রাইবাৰ হ'লে সি 10K ছাবস্ক্রাইবাৰ হ'লে মই ভিডিঅ' বনাম তো আপোনালোকে এদিনত 10K ছাবস্ক্রাইব কমপ্লিট কৰি দিছে এতিয়াতো মই ভিডিঅ' বনাব লাগিব তেতিয়াৰ পৰা অলপ অলপ লাজে লাজে ভিডিঅ' বনাই বনাই গৈ মানে মই ইমান পাৰফেক্ট ভিডিঅ' বা প্ৰফেচনেলি নবনাওঁ এনে নৰ্মেল কাট কাট কৰি বনাই বনাই যাওঁ তো এনেকুৱাই বনাই বনাই গৈ আজি মোৰ চেনেলটো 50K ছাবস্ক্রাইবাৰ কমপ্লিট হৈ গ'ল থেংকছ টু বিকাশ স্পেচিয়েল থেংকছ টু বিকাশ ইয়ে মোক ইমান মানে উৎসাহ দিছে ভিডিঅ' বনাব প্ৰথম প্ৰথম ভিডিঅ' বনাইছিলোঁ মই ভাবিছিলোঁ ভিডিঅ' বনালে চাগে ক'ব লাগিব ছাবস্ক্রাইব কৰি দিব লাইক কৰি দিব মোৰ ভিডিঅ'টো চাব প্ৰথম প্ৰথম মই বনাওঁতে এনেকুৱাই গৈছিলোঁ মোৰ ভিডিঅ'টো চাই দিব তাৰপিছত ভাবিছে কি সদায় সদায় কৈ থাকিম এনেও যোনে যোনে মোক ভাল পায় সিহঁতেতো চাবই মোৰ ভিডিঅ' আৰু এনে মৰম কৰিলে নিজে ছাবস্ক্রাইব কৰিব তো তেনেকুৱা মই মোৰ ভিডিঅ'ত কেতিয়াও নকওঁ যে মোক ছাবস্ক্রাইব কৰি দিব লাইক কৰি দিব এতিয়া আমাৰ লাইভ ষ্টাৰ্ট কৰি দিম আৰু এটা খোলা আছে কি সুলেস কৈ বেচেৰা মনটো কালি ইমান ভাল নাছিলে বাইকটো বেয়া আছিলে কাৰণে একো নাই এইবিলাক হৈয়ে থাকে ভগৱানৰ জেগাত যাব লাগিলে অলপ কষ্ট কৰিব লাগিব ডাৰকে আগে জিতে এ গান আছে নহয় জিন্দগী কি এহি ৰীত হে হাৰকে বাধি জিত হে আমি জিতটো কৰিব লাগিব কেদাৰনাথ গৈ বুজিছা হ'ল নে আপোনাৰ চাটো খাওঁ অ' ফেচবুকৰ ষ্টৰ শ্বৰ্টছ এডিট কৰি আছে আৰু এইপিনে আমি ড্ৰাই ফ্ৰুটছ খাই আজি ৰাইড ষ্টাৰ্ট কৰোঁ কালি তুমি অকলে একলা খাইছা আহিব আৰু মোক লুকাই লুকাই মই দেখা পাইছোঁ নহয় এই পিষ্টা নাই নেকি পিষ্টা পিষ্টা আছে দিয়া আৰু স্পেচিয়েল থেংকছ তোমাক চেনেলটো তুমিয়ে খুলি দিছিলা মোক ফাৰ্ষ্ট টু ফাৰ্ষ্ট কি মানে ইমান ভাবিছা দে ক'ম বুলি ভাবিছিলোঁ বস্তু বহুত সহজ তাতে লগাই ঠিক কৰি ৰাও জ্বলালে এইটো হৈ যায় এয়া হৈ গ'ল চাউণ্ড ওলালেই হৈ গ'ল এইটো এই চেডেল বেগবিলাকো ইমান টান নহয় বান্ধা সহজে হয় কিন্তু টপ বক্সটো আৰু বেছি সহজ এনি প্ৰব্লেম আমি আহিছোঁ বুলি ৰভাও সাজি দিছে দেখিছা ৰভাতলী আমি আহিছোঁ বুলি ৰভাতলীত আমাক স্বাগত কৰিছে এই আমাৰ ৰাইডাৰ ওৱান এই আয়ুব আৰু আজি আমাৰ ৰাইড ষ্টাৰ্ট হ'ব ফ্ৰম ইউপি টু লক্ষ্ণৌ আজি আমাৰ ইয়াৰে ইউপি কুশীনগৰৰ পৰা ৰাইড ষ্টাৰ্ট কৰি লক্ষ্ণৌলৈ যাব লাগিব আজি আমাৰ টাৰ্গেট হ'ল 350 কিলোমিটাৰ লাহে লাহে হাইৱে পাই যাম অলপমান গ'লে হাইৱে পাম টেনশ্যন নাই হাইৱে পোৱাৰ পিছত আৰু ধুনীয়াকৈ গৈ থাকিব পাৰি আজি আমাৰ ফাৰ্ষ্ট ব্ৰেক টি ব্ৰেক আজি চাহ মূল ফালৰ পৰা 50K পাৰ্টি 50K পাৰ্টি চাহ পাৰ্টি চাহ পাৰ্টি চাহে লাগে চাহ খাবহে লাগে চাহ
চাহালে এনার্জি পাই আজি কিবা ভাল লাগি আছে ন আসলতে কি হল আমি ফ্রেশ হই উলাইছো গাছা ধুই মেলে গদলি অমত উলাইছো গরম তো পোয়া নাই যে এক্সজস্ট হোয়া নাই দিনত হলে মানে রোদ তো এনেক এই এটাটা যে আহে সুহি লৈ যে লাস্ট কে দেখে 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 হৈ যায় যে আজি তেনে কো হোয়া নাই আজি রোদ তো নাই যে এখানে কিবা ভাল লাগি আছে আজি আজি মোর ফালো পড়া টি পার্টি 50 কে সাবস্ক্রাইবার আপোন লাগে আৰু 60 70 80 90 100 কে কই যাও সুবা বলে বাটন হবো যাও ধমাকা বাটি হবো আমার লাহে লাহে হৈ যায় কিলে কথা না আপোনে কমেন্ট मटन हांदी मटन नाखाओ मोर रुटी और चिकेन मटन এই বিকাশক যে ফটো তুলি দিলে যে তার পছন্দ নহয় 100 টা মান তাক 100 কপি মান ফটো মারিয়ে দিব লাগে তার মোর জায়গা যে ছাই মানে ফটো ভাল হইছে মোর যে এত বিরাট আমনে লাগি যায় তাক যদি কবা ফটো উঠি দিব লাগে তার পছন্দ নহয় পছন্দ নহয় ই আকো তুলি আছে যে এ যে আকো ফটো তুলি আছে ইতে আকো তাক এ জুরুয়া নিছনা লাগিছে একে একে কালে যে কে থিয় হয় হয় তা গেম খেলু খেলিবা गेम एटा खेलिम खेलिबा ई एटा सिनेमा नाम कबो तुमी दा सिनेमा तो गान गाबा आरो ही सिनेमा हीरो हिरोइनी तो कबो जुने हारे हीरो हिरोइनी तो ही कबो आरो तुमी गान तो गाबा ई नाम तो कबा जुने हारे काली ही सा खवाबो तुमी कोआ नाम सिनेमा नाम जल्दी इंस्टेंट जल्दी जी कोनो सिनेमा नाम क्रिस गान गाता आओ सुनो प्यार की एक कहानी पूरा पूरी গুড মর্নিং আলু টিক্কি দিছে অর্ডার আর মই ভেজ থালি দি দিছো আর মই ভাতে খাইলো এবিলাক নাখাও আর এটা অলমান এনে একটু টেস্ট করিছাম আর আমি আহি পাইছো রামনগরি অযোধ্যা আর 50 কিলোমিটার বা 70 কিলোমিটার গলে পাই যাম আমি লখনৌ তো লখনৌ গয় হোটেল বুক করা আছে ওজনলা বুক করে দিছে গয় মানে কুমাদান আর এখানে আলু টিক্কি এবার টেস্ট করিছাম अरे इतने मोर खाए पूरा एक हो गल टेस्टी लागिस मोर शेष बढ़िया बढ़िया फुल टेस्टी आ माने आलू तो किबा दाली बोरा नसना लागिस आमा घर जे बनाय दाली मसूर दाली बोरा तने का लागिस बिका सेवा की मान एवरेज दिसते मो तो बढ़िया लागिस टेस्टी ना फुल टेस्टी पाटो दिसो ताते माने हाय हाय हेरी की बोली कय तो नेचुरल नेचुरल हेरी माने माने प्लेट स्लेटो सिस्टम नाय तो पाटो दिसे इतो पाटो आरो बेसी বেছি কোৱাত লাগি গৈছে পাতত দিয়া কাৰণ আৰু ভালো লাগে না এইবিলাক চাই মানে এপিনে আহি গৈছে ভেজ থালি আকৌ ৰুটি দিছে মই ৰুটি নাখাওঁ বুলি কৈছো কিন্তু ভেজ থালিৰ এড আছে এইটো এতিয়া উপায় নাই উদল নাখাওঁ
मकल भात खाम मानी मैं परह भात खा ना कल भात खा ना बिरियानी बिरियानी खा मन लगे मैं भात भात तो खाम भात तो खाने आज यार आरम्भ कर लगते खा लोकाले सोकाले तक आरम्भ ये मोर फेवरेट बस्तु पापड़ आयु भाते खा चाह चाह खा इतना जत्रा आक आरम्भ कर भात इतना भात भाई नपाय तक फल मूल दिले हल फल मूल बिस्किट तर फेवरेट बिस्किट यू चाह तो बेलेक् इमोशन रात चाह मेन आम लक्षण गई पा ना उज्जलदार गात अलग लक्षण बहुत कमाय गए यार लखनऊ में है और यहाँ पे बड़े अदब अदब से बात की जाता है तू तड़ाक से नहीं आप करके बात करते हैं आज बोले रात न कोई गए बिना को लखनऊ पूरी शुक्रिया मेहरबानी जो लगे लगे बाइक लगे हाथ लगे ऐसे रास्ता सुरेश सुरेश लगे बाइक लगे इमान ये तो वास्तव में अगर नहीं बोल ए नो है अब सब बोले लेटर आ रहे हैं कौन सा ब्लैक देखा ना तुम्हें ना आ जीन तो सा कला जैकेट बगा है धूली बहुत आसे धूली এনেকা যেটা দেখা আছে মানব বাবনো কষ্ট করিছে এ বিকাশ দা দেনে এনেকা আউল দেখাইছে উজ্জ্বলতা এনেকা আছে তাহলে আমার হাতে দেখাইছে ওবা আর এটু বেশি আমারকে দেখাইছে এক্সপেরিয়েন্স করে দেখাইছে আমি আমি বাইক চলাইছ এনেকে উজ্জ্বলতা কি করছে সস্তা এটা পার দিছে সব এনেকা আছে সস্তা মারি লিছে এনেকা সুসুরি আই গিছে দেখ রাইডারস লাইফ রাইডারস লাইফ लक्षण